যোৰহাটত বন কৰা কিশোৰীৰ আত্মহত্যা। ৰঙা ঘৰলৈ চিনয়ন বৰা, পত্নী বন্দনা বৰা। বন কৰা কিশোৰীক অমানসিক অত্যাচাৰ কৰি বাহিৰত ভব্য গব্য দম্পতীৰ অভিনয়। যোৰহাটৰ নাচনি চুকত আত্মহননৰ পথ বাছি লৈছিল এগৰাকী কিশোৰীয়ে। চিনয়ন বৰাৰ ঘৰত উদ্ধাৰ হৈছিল বন কৰা কিশোৰীৰ মৃতদেহ। তাৰ পাছতে পোহৰলৈ আহিছিল চিনয়ন বৰাৰ পত্নীৰ হিংস্র ৰূপ। প্ৰায় বন কৰা কিশোৰীক মারপিট কৰিছিল। বন্দনা বৰাৰ অত্যাচাৰত পলাই গৈছিল দুই বন কৰা কিশোৰী। গ্ৰেপ্তাৰ কৰিছিল বন্দনা বৰা আৰু চিনয়ন বৰা। আদালতত হাজিৰ কৰাৰ পাছতে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হয় পতি-পত্নীক। লেবাৰ কমিশনাৰ অফিচৰ পৰা আমি এখন লিখিত এলিগেশ্যন বা লিখিত কমপ্লেইন পাইছোঁ। গতিকে আমাৰ কেচ নম্বৰটো যিটো 300/24 ৰুজু হৈছে চেকশ্যনকেইটাত 108, 146, 143(4) BNS আৰু তাৰ লগতে লাগিছে 14(1) চেকশ্যন চাইল্ড এণ্ড এডলেচেণ্ট লেবাৰ এক্ট আৰু 75JJ এক্ট। গতিকে প্ৰথমতে আমি এটাই ক'ম যে চাইল্ড এণ্ড এডলেচেণ্ট এক্টৰ এইটো কমপ্লিট অবভিয়াছ হৈ আছে। তাৰ বাদে আমি PM ৰিপৰ্টৰ ওপৰত বা FSL বা ফিংগাৰপ্ৰিণ্ট টিম যি মাতিছোঁ তেওঁলোকৰ এক্সপাৰ্ট অপিনিয়নৰ ওপৰতো কেছটো লৈ যাম ইনভেষ্টিগেশ্যন কৰি। মৰণোত্তৰ পৰীক্ষাত কিশোৰীগৰাকী আত্মহনন কৰা বুলি ধাৰণা কৰা হৈছে। ফৰেনচিকৰ প্ৰতিবেদনলৈ অপেক্ষা কৰিছে আৰক্ষী। আনহাতে যোৰহাট শ্ৰম বিভাগেও গোচৰ তৰিছে চিনয়ন বৰা আৰু পত্নীৰ বিৰুদ্ধে। চাহ বাগিচা অঞ্চলৰ একাংশ কিশোৰী কাম কৰিবলৈ আনি অত্যাচাৰ চলাই চিনয়ন বৰা আৰু পত্নী বন্দনা বৰাই। ইয়াৰ পূৰ্বেও বন্দনা বৰাৰ অত্যাচাৰ সহিব নোৱাৰি পলাই গৈছিল দুগৰাকী বাগানৰ কিশোৰী। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপৰ্ট নিউজ 18, অসম।